স্কুলত ক্লে বহুত দরকার হয়, গতি মই আজি বনাইছো ঘর কেনেকেনো ট্রাই কৰিছো আৰু গতি বলক। আৰু আমি এনে বজাৰ পৰা কিনি আনো বহুত দাম দাম লয় বজাৰত, কিন্তু মানে বিশাল, কিন্তু আজি মই ঘৰতে ট্ৰাই কৰিছোঁ বনাই। আৰু কৰোণা দিনত এইবোৰ কিবাকিবি লাগি আহিব পাৰে, সেইকাৰণে মই ঘৰতে ট্ৰাই কৰিছোঁ। পাপাক কৈছোঁ যে মোক বহুত ক্লে লাগে এনেকৈ কৈ আছোঁ, গতিকে পাপাই অ'কে মই বনাই দিম কৈ আছে। আজিৰ পৰা সেইটো মোৰ অভ্যাসটো আৰম্ভ হৈছে, গতিকে আপোনালোকৰ এতিয়া কৰোণা সময়ত কি অভ্যাস হৈছে ক'ব দে, মই মানে আজিৰ পৰা সেইটো অভ্যাস আৰম্ভ হৈছে, সেইকাৰণে ইমান কৈ আছোঁ। আৰু পাপাই মানে ইমান দেৰি কাৰণে কাৰোবাৰ লগত কথা পাতি আছে, মই পাপাই এনেকৈ অ' প্লিজ প্লিজ মোক বনাই দিয়া ইমান ট্ৰাই কৰি আছোঁ, আজিৰ পৰা মোক সেইটো অভ্যাস হৈছেগৈ। আৰু বোলো ফাৰ্ষ্টতে পাপাই কি লাগিব, ফাৰ্ষ্টতে উজালা লাগিব কালাৰৰ কাৰণে, এইটো গতিকে মই উজালাটো এইটো থৈ দিছোঁ, কি কি লাগে আপোনালোকক দেখুৱাম। তাৰপিছত এইটো এটা সৰু শ্বেম্পু আছে আমাৰ ঘৰত, গতিকে তাৰপিছত চল্ট তাৰপিছত এটা বাউচ স্পুনৰ লগত, তাৰপিছত কেঁচি এখন কেঁচি, তাৰপিছত ৱাটাৰ হৈ গ'ল, আৰু এইটো ময়দা দিছে থৈ দিছোঁ, পিছত খাই পৰি আছে ভাল। আৰু এইটো মই এনেকৈ থৈ দিছোঁ ভাল চেনে, এইটো লাষ্টত দিব লাগে নে ফাৰ্ষ্টখন মই নাজানো, গতিকে এইখিনি মই বনাই লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ ক্লিটো হ'লে। ফাৰ্ষ্টতে মই এই সৰু শ্বেম্পুটো ল'ম, মোৰ মানে বহুত ভাল লাগিছে, কি ভালেই হয়নে পাপা আচলতে পৰি আছে গোন্ধটো কি মজা, চুলিত লগা লগা লাগি গৈছে। মই মানে আচলতে এইটো শ্বেম্পু ইউজ নকৰোঁ, এইবিলাক শ্বেম্পু ইউজেই নকৰোঁ মই বেলেগ শ্বেম্পুৱে ইউজ কৰোঁ, মানে বেবী শ্বেম্পু, এতিয়ালৈকে বুঢ়ী হ'লেও বেবী শ্বেম্পু ইউজ কৰি আছোঁ। এনেকৈ নাভাবিব এই বুঢ়ীজনীয়ে বেবী শ্বেম্পু ইউজ কৰে, সেইটো মই কথাবি মাৰে বেবী শ্বেম্পু ইউজ কৰিব দিয়ে, মানে হাতে চাতে লাগিছে আৰু আজানকৈ বনাই ভাল পায়। অ'কে হৈ গ'ল, এতিয়া মই থৈ দিছোঁ, এতিয়া মই এয়া ব্লু শ্বেম্পু স্মেলটো খুব ধুনীয়া, মই কি ক'ম আৰু আপোনাক, মোৰ উজালা এতিয়া মোৰ বুকু খণ্ড কৈ আছে, কি উজালা যদি বেছি পৰি যায় মোৰ মায়েতো গালি কৰিব, ইমান ক'ব নহ'ব পাপা। অ'কে হৈ গ'ল, মই এতিয়া উজলাত দিলোঁ, চামুচখনে পৰি গৈছে মোৰ গাতে, সেইখিনি এনেকৈ দিলোঁ, তেলত সেইখিনি দিলোঁ, পাপাই অকণমান দিলে বাৰু কেনেকৈ। মই এতিয়া আমাৰ বুকুখন ডক্টৰ কৈ আছে, এইটো যদি বেছি পৰি যায় মই কি ক'ব, খোৱা বস্তু হয় না সেইটো। এতিয়া মই এইটো দিলোঁ, এতিয়া মই চল্ট দিম ন পাপা, এতিয়া মই চল্ট দিম, গোটেইখিনি দিম আকৌ দেই, তাৰপিছত চল্ট দিয়াৰ পিছত মই ৱাটাৰ দিম, তাৰপিছত মিক্স কৰি মানে পাপাই কপিখনত কি কি আছিল চাই লওঁ, এতিয়া মিক্স কৰি মই এতিয়া গোটেইখিনি ৱাটাৰ দিম, মুখে চুকে পৰিছে একদম, হ'বনে বাৰু মোৰ বুকুখন ধপ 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 কৰি আছে, কেতিয়া এনেই নষ্ট কৰিলোঁ যেন লাগিছে নেকি ফ্ৰেণ্ডছ, এনেই নষ্ট কৰিলোঁ, ইয়ে কৰি আছোঁ কালাৰটো উঠিছে ভাল কেনে, এনেই পাৰে পাপা থেংক ইউ, এইটো পাপাই দিছোঁ হৈ গ'ল, আপোনালোকক দেখাইছোঁ একদম কালাৰ উঠি গৈছে।
আজিলৈকে মই প্ৰথম দিনাখন ঘৰতে আৰু মই এনেই পানীখিনিলৈ ব্যস্ত কৰি পিনি ফিল্টাৰ পানী থাকোঁ। সেইখিনি মই চেল্ফ উঠাই দিলোঁ পানী অকণমান থাকি গ'ল। এইটো আছে নেকি আছে নেকি এইটো অঁ আছেগৈ অকণমান ওপৰত দি দিওঁ নেকি এইটো খানি দিলে আপোনালোকক মই অকণমানকৈ ফ্ৰেঞ্চত ক্লেখিনি ৰেডি হৈ গ'ল। পানী চানি নিদিওঁ দিম এই ইতিমধ্যে ক্লেখিনি পূৰাকৈ ৰেডি হৈ গ'ল। কিমান ভাল লাগিছে চাগৈ ন? আপোনালোকৰ খেলি খেলি লাগিছে নেকি? আমাৰ ঘৰলৈ আহিব খেলি দিম। আজি প্ৰথমবাৰ ইউটিউবৰ পৰা চাই বনাইছোঁ ভাল হৈছে। কিন্তু মই চব হিন্দী পালোঁ ক্লে বনোৱা, কিন্তু অসমীয়া নাপালোঁৱে। মইহে অসমীয়া ব্লগ বনাইছোঁ। যদি অসমীয়া বিচাৰে মোৰ ৰাইস্মিতা ব্লগত যাব, চাই ল'ব। আজি ক্লেখিনি বহুত ইউটিউব চাই চাই বনাইছিলোঁ, কিন্তু মোৰ পকলা হৈ বনাবলৈ মই এনেকৈ লিখি লৈছিলোঁ লিখিলোঁ। তো মই পিছতকৈ অকণমান খেলি দেখাম। গতিকে বাই, আকৌ এটা নতুন ব্লগত লগ পাম। ব্লু কালাৰ ক্লে বহুতেই ভাল লাগিল। এইটো মোৰ আগৰে এটা বাকচ আছিল, সেইটোতে ভৰাই দিছোঁ এনেকৈ ধৰণে। এইটো মোৰ ক্লেখিনি মানে আগতে মেকুৰী পোৱালি হওঁতে আমাৰ ঘৰত ঢেৰ মেকুৰী পোৱালি খুৱাই দিছেগৈ। সেইকাৰণে আজি মই চিঞৰবাখৰ লগাইছোঁ যে মোক ক্লে লাগে, গতিকে মোক বনাই দিছে। এই মেকুৰী পোৱালিটো বৰ কম নহয়, অঁ মেকুৰীহে পোৱালি দিছে, মেকুৰীটো কম নহয়। এই মাকজনী মানে একদম আমাৰ ঘৰলৈ আহিহে সি কিনো বিচাৰেহি, মেও মেও কৈ থাকে, অকল কাণখন বিষাই যায়গৈ। ফ্ৰেণ্ডছ, এই ব্লু কালাৰৰ ক্লে বানিল আপোনালোকেও বনাব আৰু বহুত ভাল লাগে বনাই পেলি। ইমান সোনকালে হৈ গ'ল ক্লেখিনি দেখিলে, মানে মই অকণমান স্পীডে কৰিলোঁ, গতিকে মোক অকণমান পাপাই হেল্প কৰি দিছে যোনখিনি মই নোৱাৰোঁ। গতিকে বাই বাই, আজিলৈ আপোনালোকক মই ব্লগটো সামৰণি মাৰিছোঁ। যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, কমেণ্ট কৰিব, ওপৰত থকা বেল বাটনটো প্ৰেছ কৰি দিব। বাই বাই ফ্ৰেণ্ডছ।